নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা বিদ্রোহী কংগ্ৰেছৰ বিৰুদ্ধে কঠোৰ হাইকমাণ্ড সাংসদ আব্দুল খালেক প্ৰদ্যুৎ বৰদলৈৰ বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্তৰ সম্ভাৱনা হাইকমাণ্ডৰ কংগ্ৰেছৰ গদ্দাৰৰ বিৰুদ্ধে হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ চাৰি বিধায়কৰ মহানগৰীৰ তিনি কিশোৰী নিখোজ ঘটনাৰ জড়িত এগৰাকী মহিলা ঘটনা সন্দৰ্ভত দুজনক আটক সোণাপুৰ আৰক্ষীৰ বান্ধৱী ঘৰলৈ যাওঁ বুলি তিনিদিনে উভতি অহা নাছিল ছাত্ৰীকেইগৰাকী সোণাপুৰৰ দুই যুৱক নয়নজ দাস আৰু সুবল ৰহাঙক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে বৰ্তমানলৈকে পোহৰলৈ অহা নাই নাম ঘটনাত নাম সাঙুৰ খোৱা মহিলাগৰাকীৰ নাম এতিয়ালৈকে পোহৰলৈ অহা নাই সোণাপুৰৰ কমলাজৰীৰ মহিলাগৰাকীৰ ঘৰতে আছিল ছাত্ৰী তিনিগৰাকী শনিবাৰে ঘৰৰ পৰা ওলাই দেওবাৰে ৰেলযোগে নাৰেঙ্গীৰ পৰা ডিগাৰু গৈছিল তিনিগৰাকী ছাত্ৰী ডিগাৰু ষ্টেচনত ফুৰিবলৈ যোৱা তিনি ছাত্ৰীয়ে পুনৰ ৰেলযোগে ঘৰলৈ উভতিবলৈ ৰৈ আছিল আৰু সন্ধিয়া হোৱাৰ বাবে ষ্টেচনত চিনাকি হোৱা মহিলাগৰাকীয়ে নিজৰ ঘৰলৈ লৈ গৈছিল তিনি ছাত্ৰীক পৰিয়ালৰ লোকে যোগাযোগ নকৰা তিনি ছাত্ৰীক ধমক দিয়াৰ লগতে আৰক্ষীক খবৰ দিয়াৰ কথা কৈছিল মহিলাগৰাকীয়ে যাৰ ফলত ভয়তে তিনি ছাত্ৰীয়ে ছুইচ অফ কৰিছিল নিজৰ মোবাইল ফোন আৰু সেইদিনাখন ছাত্ৰীকেইগৰাকীয়ে পৰিয়ালৰ সৈতে যোগাযোগ নকৰা ঘটনাক লৈ এতিয়া সৃষ্টি হৈছে গভীৰ ৰহস্য জামিন লাভ কৰিলে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীক উত্তৰ প্ৰদেশৰ চুলতানপুৰ আদালতৰ জামিন মানহানিৰ গোচৰত 45 মিনিটৰ বাবে জিম্মাত লৈছিল আৰক্ষীয়ে অমিত শ্বাহৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰিছিল ৰাহুলে বিজেপি নেতাই বিজয় মিশ্ৰই গোচৰ ৰুজু কৰিছিল ৰাহুলৰ বিৰুদ্ধে জম্মু আৰু কাশ্মীৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মৌলানা আজাদ ষ্টেডিয়ামত আয়োজিত সমাৰোহত প্ৰধানমন্ত্ৰীয়ে মুকলি কৰে ইলেক্ট্ৰিক ৰেল লগতে প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰে কেতবোৰ বিশেষ পেকেজ নলবাৰীৰ বখৰকুচিত ঘৰৰ ভিতৰতে মাতৃ পুত্ৰৰ মৃতদেহ উদ্ধাৰ ঘটনাক লৈ এতিয়া পোহৰলৈ আহিছে নতুন নতুন তথ্য অধিক সন্দেহ ঘনীভূত হৈছে জগদীশ হালৈৰ বিৰুদ্ধে সোমবাৰে নিশা বিচনাতে উদ্ধাৰ হৈছিল কবিতা হালৈ আৰু ঋষিকেশ কাশ্যপৰ মৃতদেহ নলবাৰীৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা জে এল লাইন হোটেল এণ্ড ধাবাৰ সন্মুখত সোমবাৰে পুৱা প্ৰায় 9:30 বজাত স্কুটি থৈ বৰপেটা দেশৰ বাছত উঠিছিল জগদীশ হালৈ হোটেলৰ মেনেজাৰ ৰুবুল দাসৰ হাতত স্কুটিৰ চাবি দি গধূলি আহিম বুলি জনাইছিল জগদীশ হালৈয়ে জগদীশ হালৈৰ হাতত দুটা বেগ থকা বুলি জনাই মেনেজাৰ ৰুবুল দাসে বেংকত কৰ্মৰত জগদীশ হালৈ পুত্ৰৰ উপজা দিনৰ দিনাই 9:00 বজাত পোহৰলৈ আহিছে মাতৃ পুত্ৰৰ মৃত্যুৰ কথা আৰক্ষীয়ে এতিয়া জগদীশ হালৈক বিচাৰি অভিযান অব্যাহত ৰাখিছে লক্ষীমপুৰৰ নাৰায়ণপুৰৰ মেৰমুখ টিংটিয়াৰ দুই কিশোৰী নিৰুদ্দেশ হৈ আছে শনিবাৰৰ পৰা নিখোজ হৈ আছে মালানিছা বেগম আৰু জুবলি বেগম মানৱ সৰবৰাহকাৰী কবলত পৰাৰ সন্দেহ কৰিছে পৰিয়ালে কেৰালাত আবদ্ধ কৰি ৰখা বুলি পৰিয়ালক জনাইছে কিশোৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত দ্বীপ বিভক্ত হৈ পৰিছে এতিয়া নগাঁও কংগ্ৰেছ নগাঁও লোকসভা সমষ্টিত সাংসদ প্ৰদ্যুৎ বৰদলৈ টিকেট দিয়াৰ দাবী উত্থাপন কৰিছে এন এছ পিয়ে ইপিনে গৌৰৱ গগৈক যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ আহ্বান জনাইছে কংগ্ৰেছৰ ছাত্ৰ সংগঠনটোৱে কেন্দ্ৰৰ 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ নাকচ কৃষকৰ বুধবাৰৰ পৰা পুনৰ কৃষকৰ দিল্লী চলাব প্ৰতিবাদী কাৰ্যসূচী সংযুক্ত কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱ নাকচ কৰাৰ পাছতে কৃষকৰ পুনৰ প্ৰতিবাদৰ সিদ্ধান্ত দেওবাৰৰ আলোচনাত কেন্দ্ৰই কৃষকৰ পৰা ন্যূনতম সমৰ্থন মূল্যত ফচল ক্ৰয়ৰ বাবে দিয়া 5 বছৰীয়া চুক্তিৰ প্ৰস্তাৱ বিবেচনাৰ বাবে দুদিন প্ৰতিবাদত বিৰত ৰাখিছিল প্ৰতিবাদী কৃষকে কিন্তু আন এটা কৃষক সংগঠনে কিষাণ মৰ্চাই কেন্দ্ৰৰ প্ৰস্তাৱত একো নতুন কথা নাই বুলিও উল্লেখ কৰে ইপিনে বুধবাৰৰ পৰা কৃষকৰ প্ৰতিবাদ পুনৰ আৰম্ভ কৰাৰ কথা ঘোষণা কৰাৰ পিছত পুনৰ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৃষকে সীমান্ত অতিক্ৰম কৰিব নোৱাৰাকৈ বেৰিকেড গঢ়ি তোলা হৈছে আনহাতে প্ৰতিবাদী কৃষকে সীমান্তত বাঁহৰ পাতি থকাৰ মাজতো এৰা নাই এতিয়া কৃষি কৰ্ম পথৰ মাজত ডিভাইডাৰত থকা খালী মাটিত পিঁয়াজৰ খেতি কৰিছে কৃষকসকলে গড়ৰ আক্ৰমণত এজনৰ মৃত্যুৰ পিছতে উত্তপ্ত হৈ পৰিছে মাজুলী ভকচাপৰিত মৃতদেহলৈ স্থানীয় ৰাইজে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ বন বিভাগৰ কৰ্মী ঘটনাস্থলীলৈ নহালৈকে মৃতদেহ সৎকাৰ নকৰাৰো হুংকাৰ স্থানীয় লোকৰ বন বিভাগৰ লোকৰ সৈতে খণ্ডযুদ্ধত লিপ্ত হয় প্ৰতিবাদী জনতা হাতে হাতে দা লৈ বন বিভাগৰ বিৰুদ্ধে খুব স্থানীয় ৰাইজৰ ঘটনাস্থলীৰ পৰা ক্ষুব্ধ জনতাই বন বিভাগৰ কৰ্মচাৰীক দিলে বহু খেদা বন বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে বন সংমণ্ডল বিষয়াক জবাবদিহি কৰিলে অঞ্চলটো ক্ষোভিত ৰাইজে চৰাইদেউৰ মথুৰাপুৰ আৰু মঞ্জুশ্ৰী চাহ বাগিচাৰ কেইবা শতাধিক চোৱা শ্ৰমিকৰ প্ৰতিবাদ বিজেপি চৰকাৰ আৰু বাগিচা কৰ্তৃপক্ষই চোৱা শ্ৰমিকসকলৰ সমস্যাক আওকাণ কৰাৰ অভিযোগ তুলি শ্ৰমিকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ বিজেপি চৰকাৰ হাই হাই চাহ শ্ৰমিকৰ সমস্যা সমাধান কৰক শ্ৰমমন্ত্ৰীৰ কাম নাই আদি শ্লোগানেৰে শ্ৰমিকসকলে উত্তাল কৰি তোলে পৰিৱেশ চোৱা শ্ৰমিকসকলে ভুগি অহা বিভিন্ন সমস্যাসমূহ সামৰি কেইবা দফীয়া দাবী সম্বলিত এখনি স্মাৰক পত্ৰ প্ৰদান কৰে প্ৰতিবাদকাৰীসকলে মানকাছাৰত খুটখুৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযানত আটক হৈছে তিনিটা খুটখুৰ আছাদুৰ ৰহমান চন্দন ভৌমিক আৰু আমজাদ হুছেইন মানকাছাৰৰ কাকৰিপাৰা গাঁও আৰু কালাপানী অঞ্চলৰ পৰা আটক কৰা হৈছে এই খুটখুৰকেইটাক ফাগুন মাহ উপলক্ষে নামনি অসমত অনুষ্ঠিত হৈছে
সভা মহোৎসব কামৰূপ জিলাৰ বিভিন্ন মন্দিৰ সত্ৰসমূহত আয়োজন কৰা হৈছে এই সভা মহোৎসৱৰ কমলপুৰ দ্বিগুণ পাৰাত 36 সংখ্যক মাঘ মহিয়া সবাহক লৈ উখল মাখল পৰিৱেশ ডিব্ৰুগড় অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং খালিস্তানী অমৃতপাল সিং বন্দী হৈ থকা ডিব্ৰুগড় জেলত ইলেক্ট্ৰনিক ডিভাইচ উদ্ধাৰৰ ঘটনাৰ তদন্ত সন্দৰ্ভত আলোচনাত মিলিত হৈছে জি পি সিং অসম অৰুণাচল সীমান্তৰ পৰা তিনিজন মহৰী কষ্টধাৰী দুৰ্বৃত্ত অপহৰণ কৰা ঘটনাক লৈ তিনিচুকীয়া আৰক্ষীৰে আলোচনাত মিলিত হৈছে জি পি সিং ইয়াৰ উপৰিও নিৰ্বাচন কেন্দ্ৰিক নিৰাপত্তাজনিত সন্দৰ্ভতো কৰিছে আলোচনা ভোটাৰৰ সৈতে প্ৰত্যক্ষ সম্পৰ্ক স্থাপনৰ লক্ষ্যৰে বিজেপিয়ে আৰম্ভ কৰিছে গাঁও প্ৰৱাস কাৰ্যসূচী কাৰ্যসূচী অংশ হিচাপে চিপাজাৰৰ বিধায়ক পৰমানন্দ ৰাজবংশীয়ে নিশাটো কটাই চিপাজাৰ বেৰুবাদলৰ এটি পৰিয়ালৰ ঘৰত গাঁওখনৰ প্ৰতিগৰাকী লোকৰ সৈতে মত বিনিময় কৰি ৰাইজৰ অভাৱ অভিযোগৰ বুজ লয় বিধায়কগৰাকীয়ে দামপাৰত দৌৰাত্ম ৰোধ কৰাৰ দাবী টিয়কৰ জাজিমুখত প্ৰতিবাদ টিয়ক আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত স্থানীয় লোক ছাত্ৰ ছাত্ৰী নামিছে প্ৰতিবাদত উল্লেখ্য যে সোমবাৰে দামপাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছিল এগৰাকী শিক্ষক বিজনী পানবাৰী বগীদ্বাৰত বি পি এল যোগদান কৰিলে ইউ পি পি এল আৰু জি এছ পিৰ শতাধিক কৰ্মীয়ে যোগদান কাৰ্যসূচীত বি পি এফৰ কেন্দ্ৰীয় যুৱ মঞ্চৰ উপসভাপতি প্ৰহ্লাদ ব্ৰহ্ম মুখ্য অতিথি হিচাপে উপস্থিত থাকি প্ৰমোদ বড়ো নেতৃত্বাধীন ইউ পি পি এল চৰকাৰক তীব্ৰ সমালোচনা কৰে ৰঙাপাৰাৰ তাৰাজুলি চাহবাগিচাৰ শ্ৰমিক লাইনত বিদ্যুৎ কৰ্তনক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি বিদ্যুৎ বিভাগে কোনোধৰণৰ আগজাননি নিদিয়াকৈ হঠাৎ বিদ্যুৎ সংযোগ কৰ্তন কৰাত ক্ষোভত ফাটি পৰিছে এতিয়া বাগিচাখনৰ শ্ৰমিকসকল মেট্ৰিক পৰীক্ষাৰ মাজত ৰঙাপাৰা বিদ্যুৎ উপসংমণ্ডলীয় অঞ্চলটোত বিদ্যুৎ সংযোগ কৰ্তন কৰাত বিপাঙত পৰিছে পৰীক্ষাৰ্থীসকল বিদ্যুৎ কৰ্তন কৰিবলৈ যোৱা শক্তি বিভাগৰ দুজনকৈ কৰ্মচাৰীক ৰাইজে আবদ্ধ কৰি ৰখাৰ লগতে বিদ্যুৎ বিভাগৰ বাহনখনো আবদ্ধ কৰি ৰাখে এটা পথৰ নিৰ্মাণক কেন্দ্ৰ কৰি তামোলপুৰ ঘিলাজাৰ গাঁৱত ৰাইজৰ প্ৰতিবাদ পি এম এৰ অধীনত প্ৰায় 5 বছৰ পূৰ্বে পথটোৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছে যদিও এবছৰৰ পিছৰ পৰা ৰহস্যজনকভাৱে বন্ধ হৈ পৰে নিৰ্মাণৰ কাম ঠিকাদাৰে ধন আত্মসাত কৰি পথটো নিৰ্মাণ কাৰ্য আধাতে সামৰাৰ অভিযোগ কৰিছে স্থানীয় লোকে পথটো নিৰ্মাণৰ বাবদ আবণ্টিত ধন আত্মসাত কৰা ঠিকাদাৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ নাম মাত্ৰ শিল পেলাই 5 বছৰৰো অধিক সময় থৈ দিয়ে আৰু পথটোৰে অহা যোৱা কৰিবলৈ বহুতো অসুবিধাৰ সন্মুখীন হৈছে এতিয়া গাঁওবাসী জনতা উন্নয়নৰ বতৰালৈ ৰাইজৰ পদূলিয়ে পদূলিয়ে যাব বিজেপি নেতা কৰ্মীসকল দিল্লীত বিজেপিৰ বৈঠকত অসমৰ প্ৰতিগৰাকী লোকক নমস্কাৰ দিবলৈ প্ৰতিগৰাকী বিজেপি নেতা কৰ্মীক পৰামৰ্শ কেন্দ্ৰীয় নেতৃত্বৰ সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বাবে উন্নয়ন কৰাটোৱে হ'ব বিজেপি 2024ৰ মূল মন্ত্ৰ এই মন্তব্য বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনৰ ধুবুৰী সমষ্টিৰ বাহিৰে লোকসভা নিৰ্বাচনত সকলো আসনত বিজেপি জয় হ'ব বুলি মন্তব্য কৰে নুমল মমিনে খুটখুৰৰ বিৰুদ্ধে হাজো আৰক্ষীৰ অভিযানত নগদ 3,69,000 টকাসহ আৰক্ষীৰ জালত পৰিছে 3টা খুটখুৰ ধৃত তাইজুল আলী আজিজুৰ ৰহমান আৰু মজিবুৰ ৰহমান কচি নৱজিত নাথৰ নেতৃত্বত হাজোত খুটখুৰৰ বিৰুদ্ধে চলোৱা হৈছিল অভিযান গুৱাহাটীত অনুষ্ঠিত হৈ থকা খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ এখন বিশ্ববিদ্যালয়ে অংশগ্ৰহণ কৰা নাই গভীৰ নিদ্ৰাত গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষ উত্তৰ পূবৰ পৰা কেৱল মণিপুৰৰ 2খন বিশ্ববিদ্যালয়হে অংশগ্ৰহণ কৰিছে কাছাৰৰ সেনাই হাতীখালত জঘন্য ঘটনা সংঘটিত হৈছে বিলাসী থাৰ বাহনত অপহৰণ কৰি 15 বছৰীয়া কিশোৰীক দলবদ্ধ ধৰ্ষণৰ ঘটনা পোহৰলৈ আহিছে 4টা লম্পতে 15গৰাকীকৈ দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ কৰিছে কিশোৰীৰ পিতৃয়ে আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী কিশোৰীগৰাকীৰ পিতৃ দিলৱাৰ হুছেইন সূৰ্যমণি লস্কৰ ইজাজুৰ ৰহমান ৰকিব হুছেইনৰ বিৰুদ্ধে কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ কথা এজাহাৰত উল্লেখ কৰিছে কিন্তু বৰ্তমানলৈকে এটা অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী কলিয়াবৰত গৰু চোৰৰ সন্ত্ৰাস বিগত কিছুদিন ধৰি বৃহত্তৰ অঞ্চলটোত বৃদ্ধি পাইছে গৰু চুৰি ঘটনা আনহাতে গৰু চোৰৰ দলক কৰায়ত্ব কৰাত ব্যৰ্থ হৈছে কলিয়াবৰ আৰক্ষী আৰক্ষী প্ৰশাসনৰ নীৰৱ ভূমিকাত কঠোৰ সমালোচনা কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ ৰঙাপাৰাত অচিনাক্ত বাহনৰ খুন্দাত আহত এজন লোক ৰঙাপাৰাৰ 2নং ৰেলৱে গেটৰ সন্মুখত এই দুৰ্ঘটনাটো সংঘটিত হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে জয়দীপ হৰ নামৰ যুৱকজন অতি সংকটজনক অৱস্থাত যুৱকজনক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে নেমুক জাতীয় ফল হিচাপে ঘোষণা কৰাৰ পিছত এতিয়া হাঁহি বিৰিঙিছে কাজি নেমুৰ বাবে বিখ্যাত জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ কৃষকৰ মুখত বজাৰৰ অভাৱৰ লগতে উচিত মূল্য লাভৰ পৰা বঞ্চিত হৈ আছে নেমু খেতিয়কসকল এতিয়াৰ পৰা বজাৰতো নেমুৰ উচিত মূল্য পাবলৈ সক্ষম হ'ব বুলি আশাবাদী কৃষকসকল কলিয়াবৰত অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্তী জাকৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজ প্ৰতিদিনে খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তী জাকে অনিষ্ট কৰিছে গাঁওবাসীৰ হাতী মানুহৰ সংঘাত ৰোধৰ বাবে বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ নিশা হলেই বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰে বন্যহস্তী জাকে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে বন বিভাগক ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছে স্থানীয় লোকে 27 ফেব্ৰুৱাৰীত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলত হ'ব হাতী গণনা ৰাজ্যৰ বিভিন্ন প্ৰান্তত হ'বলগীয়া হাতী গণনা কাৰ্যসূচীৰ সমান্তৰালভাৱে আজিৰে পৰা ক্ষেত্ৰভিত্তিক প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চল কৰ্তৃপক্ষই
পূব অসম বন্যপ্রাণী সংমণ্ডল, নগাঁও বন্যপ্রাণী সংমণ্ডল আৰু বিশ্বনাথ বন্যপ্রাণী সংমণ্ডলক সামৰি আজিৰ পৰা 26 ফেব্ৰুৱাৰীলৈকে 7 দিন ধৰি চলিব হাতী গণনা। বৰ্তমান হাতী থকা এলেকাসমূহ চিনাক্ত কৰা হ'ব। 27 ফেব্ৰুৱাৰীত হ'ব মূল গণনা, তদুপৰি 28 ফেব্ৰুৱাৰীত হ'ব সাধাৰণ নিৰীক্ষণ। শীঘ্ৰে কংগ্ৰেছে ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী। দিল্লীত ঘোষণা প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ। বিজেপিক ৰোধৰ বাবে কংগ্ৰেছৰ ৰণনীতি প্ৰায় সম্পূৰ্ণ বুলি মন্তব্য কৰিছে জিতেন্দ্ৰ সিঙে। আনহাতে একাংশ কংগ্ৰেছী বিধায়কে বিজেপিৰ চামচাগিৰি কৰিছে বুলি মন্তব্য কৰিছে জিতেন্দ্ৰ সিঙে। কংগ্ৰেছৰ ভোটত জয়ী হৈ ৰাইজৰ বিৰুদ্ধে থিয় দিছে বুলি কটাক্ষ কৰে জিতেন্দ্ৰ সিঙে। বিজেপিক সমৰ্থন কৰা বিধায়কৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ জিতেন্দ্ৰ সিঙৰ। আগন্তুক লোকসভা নিৰ্বাচনত নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী সন্দৰ্ভতো এবাৰ মুখ খুলিলে বদৰুদ্দিন আজমলে। আজমলে কলে নগাঁৱত প্ৰদ্যুৎ বৰদলৈ নহয় গৌৰৱ গগৈক দিয়া হ'ব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব। ৰঙিয়াৰ 5 নং ৱাৰ্ডত বিধ্বংসী অগ্নিকাণ্ড, ঘৰৰ ভিতৰত আবদ্ধ হৈ অগ্নিদগ্ধ হৈছে এগৰাকী বৃদ্ধা। এটি শিশুক সুকলমে উদ্ধাৰ কৰাৰ লগতে অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰা হয় ডিম্বেশ্বৰী বনিয়া নামৰ বৃদ্ধাগৰাকীক। অগ্নিদগ্ধ বৃদ্ধাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ বাবে 108 এম্বুলেঞ্চ সেৱা কৰাৰ বাবে যোগাযোগ কৰিছিল যদিও বিফল হয় স্থানীয় লোক। বহু পলমকৈ কোনো সঁহাৰি নাপালে 108 এম্বুলেঞ্চ সেৱাৰ পৰা। তাৰপিছত উপায়বিহীন হৈ মৃত্যু হয় যন্ত্ৰণাত চটপটা থাকি মৃত্যু হয় বৃদ্ধাগৰাকীৰ। সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰা হয় অগ্নিদগ্ধ বৃদ্ধাগৰাকীক। আৰু মমৰ শিখৰ পৰাই ঘৰটো জুই সূত্ৰপাত হোৱাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ধুবুৰী লোকসভা সমষ্টিক লৈ মুকলি বিদ্ৰোহ। কংগ্ৰেছত ৰকিবুল হুছেইনৰ সমৰ্থনত আছে 4 সংখ্যালঘু বিধায়ক, বাকী সকলো সংখ্যালঘু বিধায়ক ৰকিবুল হুছেইনৰ হৈছে বিৰোধিতা। ডুমডুমাত নিশা ভয়ংকৰ ঘটনা, গৰু ভৰ্তি বাহনৰ পৰা নিশা দুৰ্বৃত্তৰ ধন লোট। দুৰ্বৃত্তৰ দলে লুটিলে নগদ 81,000 দুটা মোবাইল। গৰু ভৰ্তি বাহনৰ চালকক দুৰ্বৃত্তৰ দলটোৱে কৰিছে মাৰপিট। দুৰ্বৃত্তৰ দলটোৰ আক্ৰমণত আহত হৈছে বাহনখনৰ চালক হেণ্ডিমেন, আহত হৈছে দুয়োগৰাকী আৰু দুয়োগৰাকীকে ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। ট্ৰাকখনত গৰু সৰবৰাহ কৰা কেটেল পাৰ্মিট নথকাৰ কথা অস্বীকাৰ কৰিছে চালকে। গহপুৰত ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ তত্বাৱধায়ক বিকাশ উপাধ্যায়। গহপুৰৰ কংগ্ৰেছ কৰ্মীসকলৰ সৈতে মত বিনিময় কৰে বিকাশ উপাধ্যায়। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে মাৰ্ঘেৰিটাত তীব্ৰ প্ৰতিবাদ। প্ৰতিশ্ৰুতি পূৰণ নকৰা সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে প্ৰতিবাদ, আদিবাসী ছাত্ৰ সন্থাৰ। সাংসদ ৰামেশ্বৰ তেলীয়ে চাহ জনগোষ্ঠীৰ লোকসকলৰ বাবে প্ৰতাৰণা কৰিছে আৰু প্ৰতাৰণা কৰি অহাৰ অভিযোগ স্থানীয় লোকৰ। এইবাৰ লোকসভা নিৰ্বাচনৰ আপৰ হৈ টিকেট লাভ কৰা মনোজ ধানোৱাৰকো বিশাল ভোটৰ ব্যৱধানত জয়ী কৰাৰ বাবে লক্ষ্য লৈছে আদিবাসী ছাত্ৰ সংগঠনটোৱে। খেৰণিৰ ঘটনাক লৈ পশ্চিম কাৰ্বি আংলঙত অব্যাহত আছে চেপা উত্তেজনা। আজিও খেৰণিত বন্ধ হৈ আছে দোকান পোহাৰ। ঘটনাৰ চি চি টিভি ফুটেজ ভাইৰেল হোৱাত ঘটনাই লৈছে এতিয়া নতুন মোৰ। উত্তৰ গুৱাহাটীত দামপাৰা খুন্দাত প্ৰাণ গৈছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ সাঁতোৰবিদ হেমন্ত দাসৰ। চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে সাঁতোৰবিদগৰাকীৰ। উল্লেখ্য যে উত্তৰ গুৱাহাটী অঞ্চলত দীৰ্ঘদিনৰ পৰা অব্যাহত আছে দামপাৰৰ দুৰাত্ম। ভ্ৰাম্যমান থিয়েটাৰৰ নতুন নাট্যবৰ্ষৰ বাবে সাজু হৈছে বলিষ্ঠ অভিনেতা চম্পক শৰ্মা। 2023-24 নাট্যবৰ্ষত ৰাজতিলক থিয়েটাৰত চমক দিয়া অৰ্ধনাৰী দুই নাটকখনে বিশেষভাৱে চৰ্চাত আছে। টিয়কৰ কাকজানৰ বনগাঁৱত অগ্নিকাণ্ড, এটা বন্ধ ঘৰত ৰহস্যজনকভাৱে অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। দুৰ্বৃত্তই খিৰিকী ভাঙি গেছ চিলিণ্ডাৰ অগ্নিসংযোগ কৰাৰ সন্দেহ কৰা হৈছে। ভেৰগাঁৱত বিটিচি প্ৰধান প্ৰমোদ বড়োৰ কেইবাটাও অভিলাষী আঁচনিৰ শুভ উদ্বোধন। ভেৰগাঁও মহাবিদ্যালয়ৰ গৃহ উদ্বোধন প্ৰমোদ বড়োৰ। ভেৰগাঁও বজাৰ ভেৰগাঁও ৰেচম বিভাগৰ নৱনিৰ্মিত মুখ্য কাৰ্যালয় উদ্বোধন কৰে বিটিচি প্ৰধানগৰাকীয়ে। 48 ঘণ্টাৰ পিছতো উদ্ধাৰ হোৱা নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত 3 গৰাকী মহৰী। লেখাপানী 3 জন শ্ৰমিক ক্ৰমে জ্ঞান থাপা, লেখক বৰা আৰু চন্দন নাৰ্জাৰী পৰিয়ালৰ মাজত লাগিছে হাহাকাৰ। সাংসদ হ'বলৈ জানিব লাগিব ইংৰাজী ভাষা। ইংৰাজী নাজানিলে দিয়া নহ'ব দলীয় টিকেট। কৰিমগঞ্জ লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ বাবে AIDFত ৰখা হৈছে এই যোগ্যতাৰ মাপকাঠি, যাৰ বাবে হাইলাকান্দিত AIDFৰ প্ৰধান মৌলানা বদৰুদ্দিন আজমলে চলালে দলীয় প্ৰাৰ্থীৰ বাছনি পৰীক্ষা। সৰ্বভাৰতীয় পৰ্যায়ৰ বিমানবন্দৰ কৰ্তৃপক্ষৰ উদ্যোগত প্ৰথমবাৰৰ বাবে উত্তৰ পূৰ্বাঞ্চলত 20 দিনীয়াকৈ চাইকেল ৰেলী। গুৱাহাটীৰ পৰা ডিমাপুৰ, ডিমাপুৰৰ পৰা ডিব্ৰুগড়, ডিব্ৰুগড়ৰ পৰা পাছিঘাট, পাছিঘাটৰ পৰা হালুংগী, হালুংগীৰ পৰা পুনৰ গুৱাহাটী 10 মাৰ্চত সামৰি পৰিব চাইকেল ৰেলী। হোজাই 3টা কুখ্যাত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে। শামছু জামান, মোবাৰক হুছেইন আৰু শফিকুৰ ৰহমানক আটক কৰা হৈছে। যমুনামুখ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই চাইবাৰ অপৰাধীকেইটাক।
হুজাইৰ নগাঁৱৰ এটা অপৰাধী চক্ৰয়ে মহাৰাষ্ট্ৰ চৰকাৰৰ চৰকাৰী একাউণ্টৰ পৰা মুৰ্জাৰ ৰহিমউদ্দিন আৰু তেওঁৰ পুত্ৰৰ একাউণ্টত উক্ত ধনখিনি সোমোৱাই দিয়াৰ অভিযোগ অপৰাধী চক্ৰটোৰ আন আন সদস্যক কৰায়ত্ত কৰিবলৈ অভিযান অব্যাহত ৰাখিছে হুজাই আৰক্ষীয়ে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰ পাৰঘাটত অঘটন জাহাজৰ খুন্দাত মাছমৰীয়া পৰিছে নদীত ততাতৈয়াকৈ জল পৰিবহণ কৰ্মীয়ে লাইফ বয়ৰ সহায়ত উদ্ধাৰ কৰিলে নাৱৰীয়াজনক বিদ্ৰোহী কংগ্ৰেছৰ বিৰুদ্ধে সৌৰভ ভূপেন বৰা দল বিৰোধী মন্তব্য কৰাসকলক শেষ সতৰ্কবাণী অনুশাসন নামানিলে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি হুংকাৰ ভূপেন বৰা দিল্লীত ঘোষণা APCC সভাপতি ভূপেন বৰা দলৰ ক্ষতি হোৱা মন্তব্য কৰিলে লোৱা হ'ব চৰম সিদ্ধান্ত AICC সাধাৰণ সম্পাদকক সাক্ষাৎ কৰিয়েই এই ঘোষণা ভূপেন বৰাৰ ভূপেন বৰাৰ ঘোষণাক আদৰণি বিধায়ক আব্দুৰ ৰচিদ মণ্ডলৰ নিউ বঙাইগাঁৱত জব্দ হৈছে 22 লাখ টকাৰ প্লেটিনাম নামনিমুৱা ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ হৈছে প্লেটিনাম প্লেটিনামসহ আটক হৈছে বসন্ত লাল নামৰ এজন সৰবৰাহকাৰী ধৃত বসন্ত লালৰ ঘৰ হৈছে উত্তৰ প্ৰদেশত সম্প্ৰদায় উৎসৱৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলে নিজা নিজা জাতি জনগোষ্ঠীৰ সাজপাৰ পৰিধান কৰি শোভাযাত্ৰাত অংশ লয় শিক্ষাৰ্থীসকলৰ মাজত নৃত্য গীত কবিতা আবৃত্তি আদি প্ৰতিযোগিতা অনুষ্ঠিত হয় মুম্বাইবাসী অসমীয়া নাট্যপ্ৰেমীসকলৰ বাবে আয়োজিত মঞ্চনাট নাহৰ ফুলে নুফুৱাইৰ শুভ মুহূৰ্ত মুম্বাইৰ কীৰ্তিমান নাট্য পৰিচালক ছৈয়দ আফজল আলীৰ পৰিচালনাত মঞ্চস্থ হ'ব লগা নাটখনত বহুকেইগৰাকী উদীয়মান অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিব বহুজন আগশাৰী মুম্বাইকাৰ অসমীয়া তথা শিল্পী সমন্বিত দেওবাৰে অসম ভৱন ৱাচিত নাটখনিৰ শুভ মুহূৰ্ত কৰা হয় গুৱাহাটীৰ মাছখোৱা খেলপথাৰ ক্ৰিকেট টুৰ্ণামেণ্ট লাখটকীয়া চাহিদা মাৰ্কেটৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ক্ৰিকেট প্ৰতিযোগিতাখন প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিছে গুৱাহাটীৰ কেইবাটাওসকলে হাতীগাঁৱৰ মুখ্য কাৰ্যালয়ত AIDF সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল দিল্লী সীমান্তত চলি থকা কৃষক বিদ্ৰোহক লৈ সংবাদমেল কৃষকসকলৰ দাবীক লৈ পুনৰ সমৰ্থন AIDF দলৰ কৃষকসকলক পেঞ্চনৰ আওতাত অনাৰো দাবী দলটো কংগ্ৰেছ প্ৰসংগটো আমিনুল ইছলামৰ মন্তব্য আব্দুল খালেক ৰকিবুল হুছেইন প্ৰদ্যুৎ বৰদলৈ বক্তব্য নিৰীক্ষণ কৰি আছে AIDF কংগ্ৰেছ দল তাজপাতৰ দৰে সহাটো দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰিছে হিংসা দমন কৰাৰ ক্ষেত্ৰত পাপুৱা নিউ গিনিক সহায় কৰিবলৈ আগবাঢ়ি আহিছে অষ্ট্ৰেলিয়া দেশখনৰ উত্তৰ হাইলেণ্ড অঞ্চলত কমেও 53 জন লোকৰ মৃত্যু হোৱাৰ পিছতে প্ৰশান্ত মহাসাগৰীয় দেশখনক সহায় কৰিবলৈ চৰকাৰ সাজু অষ্ট্ৰেলিয়া পাপুৱা নিউ গিনিৰ এংগা প্ৰভিডেঞ্চত সংঘটিত হৈছে নৃশংস হত্যাকাণ্ড আৰক্ষী বাহনত মৃতদেহসমূহ ভৰোৱা দৃশ্য ভাইৰেল হোৱাৰ পিছতে এতিয়া সমগ্ৰ বিশ্বজুৰি সৃষ্টি হৈছে প্ৰতিক্ৰিয়া মেৰাপানীত চুপাৰি ভৰ্তি ট্ৰাকে ভাঙিলে ভকত গাঁও বিষ্ণু মন্দিৰৰ গেট মেৰাপানী আৰক্ষীয়ে আটক কৰিছে ট্ৰাকখনৰ চালকক দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নাম্বাৰ হৈছে WB41J9899 তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে 112 বছৰ গৰকা পচৰীয়া শ্ৰীশ্ৰী লক্ষ্মী পূজা প্ৰতিবছৰে ফাগুন মাহৰ শুক্ল নৱমী তিথিত পচৰীয়া অঞ্চলৰ ৰাইজে পৰম্পৰাগতভাৱে অনুষ্ঠিত কৰে এই ভাগ পূজা 112 বছৰ গৰকা শ্ৰীশ্ৰী লক্ষ্মী পূজা ভাগলৈ দেওবাৰৰ দিনটোত হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় কাজিৰঙাৰ কৃষিভূমিত জাক জাক ইত্তাকুৰীয়া আকুহি বক পৰিভ্ৰমী চৰাইবিধৰে এতিয়া ভৰি পৰিছে কহৰা বনাঞ্চলৰ দাঁতিকাষৰীয়া অঞ্চল বিগত 3-4 বছৰত কাজিৰঙাত ইটাগুৰীয়া আকুহি বগৰ বিচৰণৰ ঘনত্ব বৃদ্ধি পাইছে যদিহে মাৰ্চৰ পিছতো কাজিৰঙাত ইটাগুৰীয়া আকুহি বগৰ বিচৰণ হয় তেন্তে স্থায়ীভাৱে চৰাইবিধ ইয়াতে থকাৰ সম্ভাৱনা আছে যিটো চৰাই পৰ্যটকৰ বাবে হ'ব সকলোৰ বাবে সুখবৰ অভিনেতাৰ ৰূপত চতিয়া বিধায়ক পদ্ম হাজৰিকা ভোগজোৰা নাটকত লক্ষ্মী সিংহৰ চৰিত্ৰত অভিনয় কৰিলে চতিয়া বিধায়কগৰাকীয়ে বিধায়কগৰাকীৰ অভিনয় প্ৰত্যক্ষ কৰি অভিভূত হৈ পৰিল নাটক উদ্বোধন কৰিবলৈ অহা যশস্বী অভিনেত্ৰী মৃদুলা বৰুৱা মানস ৰাষ্ট্ৰীয় উদ্যানত সামৰণি পৰিল তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা বড়োলেণ্ড আন্তৰ্জাতিক বন্যপ্ৰাণী সন্মিলনৰ সামৰণি অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি BTRৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে অংশ লয় গুৱাহাটী দিব্যাংগ মঞ্চ অসমৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হৈছে বেলতলা উৰণীয়া সেতুৰ তলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে দিব্যাংগ মঞ্চই দিল্লীৰ ৰোহিণী জিলাৰ শ্বাহবাদ অঞ্চলত বিধ্বংসী অগ্নিকাণ্ডত জাহ গৈছে 150টাৰো অধিক জুপুৰি অগ্নিকাণ্ডত কেইবালক্ষাধিক টকাৰ সা সম্পত্তিও ভস্মীভূত হৈছে লখিমপুৰত খুটখুৰৰ বিৰুদ্ধে আৰক্ষীৰ তীব্ৰ অভিযান একে নিশা আটক হৈছে 24 জন খুটখুৰ ধলপুৰ লালুক নাৰায়ণপুৰ নাওবৈচা বিহপুৰী আদি অঞ্চলত অভিযান চলাই আটক কৰে খুটখুৰকেইটাক তেজপুৰৰ গুটলুঙত দিন ডকাইতিৰ ঘটনাৰে জড়িত 2 যুৱকক আটক কৰিছে আৰক্ষীয়ে কাপোৰ বিক্ৰী কৰিবলৈ অহা অৰুণাচলী লোকক কৌশলেৰে লুটপাট চলোৱাৰ অভিযোগ 2 যুৱকৰ বিৰুদ্ধে থানাপ্ৰাস্থিত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় প্ৰেক্ষাগৃহত IFS বিষয়াসকলৰ প্ৰশিক্ষণ শিবিৰ 19 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা এই প্ৰশিক্ষণ শিবিৰ 23 ফেব্ৰুৱাৰীত অন্ত পৰিব কচুবাৰী শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু সংকটমোচন শ্ৰী শ্ৰী হনুমান প্ৰাণ প্ৰতিষ্ঠাৰ মহোৎসৱ হনুমান মন্দিৰ শুভ উদ্বোধন কৰে বিটিআৰ প্ৰধান প্ৰমোদ বড়ো ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা চলি থকাৰ মাজতে অসম শক্তি বিতৰণ কোম্পানীৰ আজব কাণ্ড এটা এয়াৰটেলৰ টাৱাৰৰ বাবে 4 দিনে বিদ্যুৎ সংযোগ কৰ্তন কৰি ৰাখিছে বিহপুৰীয়াৰ সোৱণশিৰি পাৰৰ পাভ ভেকেলি গাঁৱত
জুলাইত মেট্রিক পরীক্ষা কেন্দ্র চকীদারৰ পৰা জব্দ হৈছে জাপে জাপে নকল চকীদারজনৰ সিকিউৰিটিৰ ভিত্তিত আটক হৈছে অপ্ৰাতিষ্ঠিত বিদ্যালয়ৰ শিক্ষক তৃতীয় বৰ্গৰ কৰ্মচাৰী আৰু এজন কম্পিউটাৰ দোকানী সোমবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰহাৰ মহিমামণ্ডিত মা বসুন্ধৰী থানাৰ ঐতিহাসিক ভৈমী একাদশী মেলা নিৰ্জনতা ভাঙি উখল মাখল তথা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে এতিয়া ৰহাৰ থান চৌহদত তেজপুৰৰ কেইটামান শিশুৰ যাদুকৰী স্মৃতি শক্তি কেলকুলেটৰতকৈ আগতে হিচাপ নিকাচ কৰি সম্পূৰ্ণ কৰিব পাৰে শিশুসকলে গণিতৰ কঠিন বুলি ভবা ভবাসকলৰ বাবে এই এছ আই পি এবাকাছ নামৰ প্ৰতিষ্ঠানটোৱে আনিছে আশাৰ বতৰা চৰকাৰী চিকিৎসালয়ত অবৈধ গৰ্ভপাতৰ অভিযোগ যুৱতীৰ চাঞ্চল্যকৰ ভাইচত পোহৰলৈ আহিছে এই ঘটনা বঙাইগাঁৱৰ বটামাৰী আদৰ্শ চিকিৎসালয়ত ছমহীয়া অট্টহত্যা অবিবাহিত যুৱতীৰ হৈছে গৰ্ভপাত ৰঙিয়াৰ বিশ্বনালা জি জোৱাই সন্মিলন উদযাপন সমিতিয়ে অঞ্চলৰ পৰা বিয়া হৈ আঁতৰি যোৱা জীয়ৰীসকলক তেওঁলোকৰ পৰিয়ালৰ সৈতে মহোৎসৱলৈ আমন্ত্ৰণ জনাইছে মানকাছৰ চিকিৎসকৰ অৱহেলাৰ বাবে এজন ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ দক্ষিণ শালমৰা মানকাছাৰ জিলা চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল জলবাহা নামৰ এগৰাকী ৰোগী চিকিৎসক ডক্টৰ আব্দুল্লাৰ হেমাহিৰ বাবে জৰুৰীকালীন বিভাগত চিকিৎসাৰ অভাৱত মৃত্যু হয় লোকজনৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ জিলাতে উঠিছে জয়ন্ত মল্ল হাই হাই জয়ন্ত মল্ল মূৰ্তা পাঠনি জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰীগৰাকীৰ বিভাগৰ বিৰুদ্ধে সৰব হৈছে এতিয়া নলবাৰী এ জে ৱাই চি পি জলজীৱন মিছনৰ অন্তৰ্গত বহুকেইটা কামত হোৱা বেমেজাৰীক লৈ খুব উজাৰিছে প্ৰতিবাদকাৰীসকলে অৰুণাচল প্ৰদেশৰ হাই আলিয়াঙত দুজন শ্ৰমিকৰ কৰুণ মৃত্যুক লৈ উত্তাল হৈ পৰিছে ডুমডুমাৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয় তিনিমাহ পূৰ্বে ৰহস্যজনকভাৱে মৃত্যু সাৱটি লোৱা দুজন শ্ৰমিকৰ পৰিয়ালে নাপালে ন্যায় চক্ৰ বিষয়াই ঘটনাটোক গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে প্ৰতিবাদকাৰীসকলে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল